আজি আমি আমাৰ জোহৰ থিয়েটাৰৰ বাবে এক ঐতিহাসিক ক্ষণ যিটো ক্ষণত উপনীত হৈছোঁ যে 127 বছৰ নিৰৱচ্ছিন্নভাৱে জোহৰ থিয়েটাৰে নাট্য চৰচাৰে মহিমামণ্ডিত হৈ আছে আজিৰ বা 27 বছৰ আগতে যিসকল ব্যক্তিয়ে আমাৰ জোহৰৰ যিসকল বৌদ্ধিক চিন্তাৰ ব্যক্তি আছিল সেইসকলে জোহৰ থিয়েটাৰ ইয়াত প্ৰতিষ্ঠা কৰিছিল তেওঁলোকে প্ৰতিষ্ঠা কৰি প্ৰতিষ্ঠা কালৰ পৰা আমাৰ সেই প্ৰতিষ্ঠাসকলৰ ভিতৰত প্ৰায় 3 জন মানুহে জোহৰ সাহিত্য সভাৰ নিচিনা ঠাইত সভাপতি এখন অলংকৃত কৰিছিল সেইসকল ব্যক্তিলৈ আজি আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আজি আমাৰ ইতিমধ্যে পতাকা উত্তোলনের কার্যসূচী আরম্ভ হয়েছে তারপর স্মৃতি দর্পণ হল এটা আমার একটা সাংস্কৃতিক কার্যসূচী সাংস্কৃতিক শোভাযাত্রা আছে এই শোভাযাত্রাত আমি এক সুন্দর প্রতিফলন ঘটাব খুঁজেছো যাতে গোটে সংস্কৃতিখিনিক আমি সংস্কৃতিখিনিক আমি সুন্দরভাবে প্রতিফলন করব পারো মুখা শিল্পর পর আরম্ভ করে ভাওনা নাচ নৃত্য ভরতমুনি নাট্যশাস্ত্রপর আরম্ভ করে সকলখিনি আমি রিফ্লেক্ট করবলে চেষ্টা করছো আজি যোরহাট থিয়েটারের 125 বছরিয়া জয়ন্তীর সামরণী উৎসবের এই আরম্ভণি দিন পতাকা উত্তোলন স্মৃতি দর্পণ হয়ে গেছে ইতিমধ্যে এটা বাইরহণীয়া সাংস্কৃতিক শোভাযাত্রা আৰম্ভ হ'ব বিভিন্ন দল সংগঠন বিভিন্ন সাংস্কৃতিক অনুষ্ঠান বিভিন্ন শিক্ষানুষ্ঠানে আহি আমাৰ ইয়াত যোগদান কৰিছেহি এই অলপ পিছতে আমাৰ সাংস্কৃতিক শোভাযাত্রা আৰম্ভ হ'ব আজি প্ৰথম দিনা কাৰ্যসূচী আৰু সন্ধিয়া 7 বজাৰ পৰা 5 দিনৰ বাবে আমাৰ নাট সমাৰোহ হ'ব